সকল পালন কৰি আছে আপোনাক কৰ জৰে মই প্ৰাৰ্থনা কৰি কওঁ যে আপোনালোকে ইয়াৰ বুজাই রামকৃষ্ণ বসুৰ প্ৰচাৰ কৰিবলৈ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াক মই নগঠাম আৰু দুজনক খেলিব দিয়ক খেলিবলৈ সকলো জিকে আপুনি কংগ্রেস দলের গ্যারান্টি সম্পন্ন চাকরি পঞ্জীয়ন কার্যসূচী কংগ্রেস দলে 5 লাখ সরকারি চাকরি আর 25 লাখ ব্যক্তিগত খণ্ডৰ চাকরির গ্যারান্টি দিছে পঞ্জীয়ন করবলৈ লগন করক www.congressor5guarantee.in অভিনন্দন আপুনি পঞ্জীভুক্ত হৈছে আপোনাৰ আইডিটো হজত নেৰাখক নিৰ্বাচনত জয়লাভ কৰাৰ পাছত কংগ্রেস দলে অগ্ৰাধিকাৰ ভিত্তিত আপোনাক এটা চাকৰি দিয়াৰ গ্যারান্টি দিছে কংগ্রেসক ভোট দিয়ক আৰু আবেগিক নকৰিব চিলাদাৰ যিটো পজিচন সেইটো ইণ্ডিপেণ্ডেণ্ট খেলাৰ পজিচন নহয় মই জানো যে কবাকটো কবাৰ আবেগিক হয় মোকে দুটা বেয়া কথা ক'ব তথাপিতো মই কি আহিছো মই দলৰ কাৰণে শিলাদিত্য ডাঙৰীয়াক অনুৰোধ কৰিছো আৰু শিলাদা মোৰ লগত পাৰ্চনেল ৰিলেশ্যন মই এতিয়া ক'ব কৈ আছো শিলাদাৰ যিটো পজিচন আজি শিলাদিত্য ডাঙৰীয়া যদি ইণ্ডিপেণ্ডেণ্ট খেলে মানুহে কি বুলি ক'ব শিলাও ইণ্ডিপেণ্ডেণ্ট খেলিলে একে মানে হোজাই সমষ্টিৰ বিধায়ক শিলাদিত্যদেৱ ডাঙৰীয়াৰ আজি এই যে পরিবেশ অত্যন্ত ব্যথিত ব্যক্তিগতভাবে রাজহুৱাকৈ কৈছো দলে এটক পাৰ্থক্য নিদি আহ্বান দুঃখিত কিন্তু মই মোৰ জ্যেষ্ঠ ভাতৃ সদৃশ মোৰ লগত অত্যন্ত সম্পৰ্ক শিলাদিত্যদেৱ ডাঙৰীয়াক ৰাজহুৱাভাৱে মই অনুৰোধ কৰিছো কেনেদৰে দলৰ আদৰ্শক নেওচি এনেকুৱা কোনো সিদ্ধান্ত নলয় নজৰুলিয়ে খেলিব বা অন্য কিবা কৰিব মই তেখেতৰ যিসকল অত্যন্ত নিকট সম্পৰ্কীয় কাৰ্যকৰ্তা তেখেতলোককো অনুৰোধ কৰিছোঁ তেখেতলোকেও যাতে দলৰ আদৰ্শৰ কথা চিন্তা কৰি পদক্ষেপ লয় শিলাদিত্য ডাঙৰীয়াই যি কথা কৈছে যে হোজাইখনত বদৰুদ্দিন আজমল বাহিনীৰ কি সন্ত্ৰাস আছিলে সেই সন্ত্ৰাসৰ পৰা আমি হোজাইক মুক্ত কৰিবলৈ সক্ষম হৈছিলোঁ কিন্তু আজি যদি আমাৰ কিছু ভুল পদক্ষেপৰ কাৰণে আমি আমাৰ দলটো ক'ৰবাত বিপদত পৰিব লগা হয় হোজাই আকৌ সেই সন্ত্ৰাস ঘূৰি আৰু যিহেতু এটা আইডিঅলজি লৈ শিলাদিত্য দেৱ ডাঙৰীয়া দেৱ ডাঙৰীয়া অহৰ্নিশে প্ৰত্যেক দিনাই কাম কৰি আছে গতিকে তেখেতে এনেকুৱা আৱেগিক সিদ্ধান্ত নল'ব বুলি মই অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই মোক শিলাদিত্য দেৱ ডাঙৰীয়াক আহি অনুৰোধ কৰিবলৈকে নিৰ্দেশ দিছিলে মই ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া হৈও শিলাদিত্য দেৱ ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ মই ব্যক্তিগতভাৱেও মোৰ জ্যেষ্ঠ ভাতৃ শিলাদিত্য দেৱ ডাঙৰীয়াৰ ঘৰত আহিছোঁ আপোনালোকে এজনে মোক ক'ৰবাত গৱেষকো কৈছে মই অলপো বেয়া পোৱা নাই কাৰণ আৱেগত কয়
দলের কার্যকর্তা মূল ভাতৃ কিন্তু মই অনুরোধ করি সকলকে যে আমি যাতে এনেকুৱা এটা সুস্থিৰ সিদ্ধান্ত লওঁ যিটো সিদ্ধান্তৰ পৰা আপোনালোকৰো আমাৰ অসমৰ বিশেষকৈ শিলাদিত্য ডাঙৰীয়াৰ ভৱিষ্যত ভাল হয় তাৰ কাৰণে যাতে আমি সকলোৱে সিদ্ধান্ত লওঁ।